মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক প্ৰীতি আৰু শুভেচ্ছা জনাই মেথছ অসমৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই তোমালোকৰ আগত ধুবুৰী ডিষ্ট্ৰিক্টৰ অধীনত থকা বেলডুবী হাই স্কুলৰ জেনেৰেল ছায়েন্সৰ নৱম শ্ৰেণীৰ ছেকেণ্ড ইউনিট টেষ্টৰ কোৱেশ্যন পেপাৰখন সম্পূৰ্ণৰূপে চলুচন কৰি দিবলৈ ওলাইছো। ইতিমধ্যে মই তোমালোকৰ আগত তিনিটা ক্লাছ নাইনৰ জেনেৰেল ছায়েন্সৰ কোৱেশ্যন আপলোড কৰিছো। সেই তিনিটা চাই নিশ্চয় তোমালোকে ভাল পাইছা। আৰু যোৱা বছৰে মই দুটা ভিডিঅ' আগতে ক্লাছ নাইনৰ আপলোড কৰিছিলোঁ, সেইখিনিও তোমালোকে চাইছা। গতিকে আজিৰ এই অতি প্ৰয়োজনীয় ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। আৰু মই আশা কৰিম তোমালোকে যদি মই এই ফাৰ্ষ্টটা আজিৰ দি ছয়টা ভিডিঅ' তোমালোকে যদি চোৱা, এই যিকেইটা ইউনিট টেষ্টত আহিছিল অৰ্থাৎ ছেকেণ্ড ইউনিট টেষ্টত, সেইকেইটাৰ পৰা আৰু বাহিৰৰ কোৱেশ্যন পঢ়িব নালাগে। কোৱেশ্যনখিনি খুবেই ভিতৰৰ পৰা মেক্সিমাম প্ৰশ্ন দিছিল, গতিকে তোমালোকে এই কোৱেশ্যনখিনি চালে তোমালোকৰ আৰু টিউশ্যন অথবা ব্লেক নোটৰ প্ৰয়োজন নহ'ব। ইয়াৰ পৰাই তোমালোকৰ 100% কাউণ্ট ফুৰিব বুলি আশা ৰাখিলোঁ। বলাচোন কোৱেশ্যন পেপাৰখনৰ মূল চলুচনলৈ যাওঁ। প্রশ্ন এক, মাথন উত্তরটো লিখা 1×10=10 1। এটম শব্দটো কোনে প্রথমে ব্যবহার করেছিল? এ মহর্ষি কণাদ, বি পকুদা, সি ডেমোক্রিটাস, ডি ডেল্টন। শুদ্ধ উত্তর হব ডেমোক্রিটাস। দুই নম্বর, রাসায়নিক বিজ্ঞানের ভেটি স্থাপন করা বৈজ্ঞানিকজনের নাম কি? এ ডেল্টন, বি এরিস্টটল, সি পকুদা, ডি লেভিসিয়ার। গতিকে শুদ্ধ উত্তরটা হব লেভিসিয়ার। এই লেভিসিয়ারে রাসায়নিক বিজ্ঞানের ভেটি স্থাপন করেছিল। তিনি নম্বর প্রশ্নলে আহা, পটাশিয়ামের চিহ্ন হল এ, পি, বি, এন, সি, কে, ডি, পি, বি। গতিকে শুদ্ধ উত্তর হব কে দি পটাশিয়াম বোঝায়। চারি, তলর কোনটো মৌল বহু পারমাণবিক? এ ফসফরাস, বি আর্গন, সি সালফার, ডি অক্সিজেন। শুদ্ধ উত্তরটা হব সি সালফার। ফাস, 16 গ্রাম অক্সিজেনত কিমান মৌল পরমাণু থাকে? এ 1 মৌল, বি 2 মৌল, সি 4 মৌল, ডি 8 মৌল। গতিকে শুদ্ধ উত্তরটো হব এ 1 মৌল। ছয় নম্বর প্রশ্নটিলৈ আহা, শ্রেণী বিভাগের আটাইতক সরু গোট কি? এ বর্গ, বি রাজ্য, সি গণ, ডি প্রজাতি। শুদ্ধ উত্তরটো হব ডি প্রজাতি। সাত নম্বর, ফ্লাজিলা থকা জীবসমূহ কোন রাজ্যের অন্তর্গত? এ মনেরা, বি প্রোটিষ্ঠা রাজ্য, সি প্রাণী রাজ্য, ডি উদ্ভিদ রাজ্য। গতিকে শুদ্ধ উত্তরটা হব বি প্রতিষ্ঠা রাজ্যর অন্তর্গত। গতিকে ফ্লাজিলা থকা জীবসমূহ প্রতিষ্ঠা রাজ্যর অন্তর্গত। আট নম্বর, ক্লেডোফোরা নামের উদ্ভিদজোপা কোন বিভাগের অন্তর্গত? এ নগ্নভোজী, বি গুপ্তভোজী, সি হমাঙ্গদেহী, ডি দ্বিবীজ পত্রী। গতিকে শুদ্ধ উত্তরটা হব সমাঙ্গ দেহী। ন নম্বর, কোন শ্রেণীর প্রাণী সমূহর আঠেং দুখন ডেউকালৈ রূপান্তর হয়? এ অবসর, বি পক্ষী, সি সরীসৃপ, ডি মৎস্য। গতিকে শুদ্ধ উত্তর হব বি পক্ষী। টেন নম্বর, তলর কোনটো প্রাণীর দেহত মুক্ত পরিবহন তন্ত্র থাকে? এ পঁয়তাচরা, বি কেঁচু, সি প্লেনেরিয়া, ডি কাইটন। গতিকে শুদ্ধ উত্তর হব এ পঁয়তাচরা। সো মরমর ছাত্র ছাত্রী সকল, এইখিনি আসলে 10টা MCQ আর তার ব্যাখ্যা সহ সলিউশন। দুই, পানির অণুত হাইড্রোজেন আর অক্সিজেনের অনুপাত কিমান? অ্যান্সার 1:8। এইখিনিতে কই থাকে
দুইৰ পৰা এগাৰ নম্বৰলৈকে যিখিনি অতি চমু প্ৰশ্ন আছে সেইখিনি তোমালোকক আগতে মুখে মুখে আনচাৰখিনি কৰি দিম। তাৰপিছত তোমালোকক এই স্ক্ৰীনশ্বটৰ সুবিধাৰ কাৰণে মই কৰা আনচাৰখিনি দেখাই দিম। তিনি নম্বৰ, সকলো পদাৰ্থ গঠনৰ প্ৰাথমিক গোটবোৰ কি লিখে? উত্তৰ হ'ব পৰমাণুবোৰ। সকলো পদাৰ্থৰ গঠনৰ প্ৰাথমিক গোটটো হ'ল পৰমাণুবোৰ। চাৰি, মৌলবোৰৰ বাবে চিহ্ন ব্যৱহাৰ কৰাৰ প্ৰথম বিজ্ঞানীজনৰ নাম কি? উত্তৰ জন ডেল্টন। পাঁচ, মেগনেচিয়াম ক্লোৰাইডৰ ৰাসায়নিক সংকেত লিখা। মেগনেচিয়াম ক্লোৰাইডৰ ৰাসায়নিক সংকেত হ'ব MgCl2। ছয় নম্বৰ, এভোগাড্ৰোৰ সংখ্যাৰ মান কিমান? আনচাৰ, এভোগাড্ৰোৰ সংখ্যাৰ মান হ'ব 6.022 × 10²³। সাত, অৰিজিন অফ স্পেচিছ নামৰ গ্ৰন্থখনৰ লেখক কোন? আনচাৰ, অৰিজিন অফ স্পেচিছ নামৰ গ্ৰন্থখনৰ লেখক হ'ল চাৰ্লছ ডাৰউইন। আঠ, ওয়েছিয়ে মোনেৰা ৰাজ্য কি কি ভাগত ভাগ কৰিছিল? আনচাৰ, ওয়েছিয়ে মোনেৰা ৰাজ্যক দুটা ভাগত ভাগ কৰিছিল, এটা হ'ল আৰ্কি বেক্টেৰিয়া বা আৰ্কিয়া আৰু এটা হ'ল ইউ বেক্টেৰিয়া বা বেক্টেৰিয়া। ন নম্বৰ, একবীজপত্ৰী উদ্ভিদৰ এটা উদাহৰণ দিয়া। আনচাৰ, একবীজপত্ৰী উদ্ভিদৰ এটা উদাহৰণ হ'ল পেডিলাম হ'ল একবীজপত্ৰী উদ্ভিদৰ এটি উদাহৰণ। দহ নম্বৰ, গোদা বেমাৰ সৃষ্টি কৰা কৃমিবিধৰ নাম কি বা পেলুবিধৰ নাম কি? গোদা বেমাৰ সৃষ্টি কৰা কৃমি বা পেলুবিধৰ নাম হ'ল ফাইলেৰিয়া। ভেৰি ইজি। ইলেভেন, কণীপৰা এবিধ স্তন্যপায়ী প্ৰাণীৰ নাম লিখা। কণীপৰা স্তন্যপায়ী প্ৰাণীৰ উদাহৰণ হ'ল প্লেটিপাছ দিব পৰা, একিডনক দিব পৰা। চ' এইখিনি আছিলে দুইৰ পৰা এঘাৰলৈকে অতি চমু প্ৰশ্ন অৰ্থাৎ অন মাৰ্কৰ প্ৰশ্ন আৰু তাৰ বাক্যাংশ সমাধান। এতিয়া মই তোমালোকৰ সুবিধাৰ কাৰণে স্ক্ৰীনশ্বটৰ যাতে তোমালোকে মাৰিব পৰা কোৱেশ্যনৰ এনচাৰখিনি এবাৰ দেখাই দিছোঁ, পিছত তোমালোকে মিলাই ল'বা। কোৱেশ্যন পেপাৰখন তোমালোকে চাই লোৱা, কোৱেশ্যন পেপাৰৰ এনচাৰখিনি চাই লোৱা। এতিয়া বাৰ নম্বৰ প্ৰশ্নলৈ যোৱাচোন। বাৰ নম্বৰ প্ৰশ্নটো কৈছে ৰাসায়নিক সংযোগৰ বিধি কেইটা লিখা? দুই নম্বৰ, উত্তৰ, ৰাসায়নিক সংযোগৰ বিধি দুটা হ'ল এ ভৰৰ নিত্যতা বিধি, বি স্থিৰানুপাত বিধি। তেৰ, ডেল্টনৰ পৰমাণুবাদৰ তিনিটা স্বীকাৰ্য লিখা। আনচাৰ, ডেল্টনৰ পৰমাণুবাদৰ তিনিটা স্বীকাৰ্য হ'ল এ সকলো পদাৰ্থ পৰমাণু নামৰ অতি ক্ষুদ্ৰ কণাৰে গঠিত, বি পৰমাণুবোৰ অবিভাজ্য কণা যাক ৰাসায়নিক বিক্ৰিয়া এটাত সৃষ্টি বা বিনাশ কৰিব নোৱাৰি, চি বেলেগ বেলেগ মৌলৰ পৰমাণুবোৰৰ ভৰ আৰু ৰাসায়নিক ধৰ্মসমূহ বেলেগ বেলেগ। চৈধ্য নম্বৰ, তলত দিয়া মৌলবোৰৰ চিহ্ন লিখাই এ এলুমিনিয়াম, বি বেৰিয়াম, চি ছডিয়াম, ডি চিলভাৰ। আনচাৰ, এ এলুমিনিয়াম এ এল, বি বেৰিয়াম বি এ, চি ছডিয়াম এন এ, ডি চিলভাৰ এ জি। পোন্ধৰ, আয়ন কাক বোলে, ই কেই প্ৰকাৰ আৰু কি কি লিখা? আনচাৰ, আয়ন ধাতু আৰু অধাতুৰে গঠিত যৌগবোৰত আধানযুক্ত কণা থাকে, এইবোৰক আয়ন বলা হয়। আয়ন দুই প্ৰকাৰৰ, যেনে ঋণাত্মক আয়ন আৰু ধনাত্মক আয়ন। ষোল্ল নম্বৰ, তলত দিয়া যৌগবোৰৰ আণৱিক ভৰ গণনা কৰা। এ ছডিয়াম হাইড্ৰক্সাইড অৰ্থাৎ এন এ অ' এইচ, বি মিথানল অৰ্থাৎ চি এইচ থ্ৰী অ' এইচ। ছডিয়াম হাইড্ৰক্সাইড অৰ্থাৎ এন এ অ' এইচ, ছডিয়াম এন এৰ পাৰমাণৱিক ভৰ সমান 23 ইউনিট,
অক্সিজেন অ'ৰ পাৰমাণৱিক ভৰ 16 ইউনিট, হাইড্রোজেন এইচৰ পাৰমাণৱিক ভৰ 1 ইউনিট। গতিকে NaOH অর্থাৎ সোডিয়াম হাইড্রোক্সাইডৰ আণবিক ভৰ হ'ব এই গোটেইকেইটা যোগ কৰি দিয়া, যোগ কৰি দিলে যিমান হয় ইমান, এইটো 23 প্লাছ 16 প্লাছ 1 ইউনিট, এইটো যোগ কৰিলে কিমান হ'ব 40 ইউনিট। গতিকে সোডিয়াম হাইড্রোক্সাইডৰ আণবিক ভৰ হ'ব 40 ইউনিট। নিশ্চয় তোমালোকে বুজি পাইছা CH3OH ইয়াত সি অর্থাৎ কার্বনৰ পাৰমাণৱিক ভৰ 12 ইউনিট, হাইড্ৰোজেনৰ পাৰমাণৱিক ভৰ 1 ইউনিট, অক্সিজেনৰ পাৰমাণৱিক ভৰ 16 ইউনিট। গতিকে CH3OHৰ আণবিক ভৰ হ'ব, ইয়াতে সি আছে এটা 12 প্লাছ হাইড্ৰোজেন আছে তিনিটা, গতিকে তিনি পূৰণ হাইড্ৰোজেনৰ পাৰমাণৱিক ভৰ 1 দিছোঁ প্লাছ অ'ৰ হ'ল 16 আৰু এইচৰ আকৌ 1, গতিকে ইউনিট হ'ব এইটো 16 যোগ 3 পূৰণ 1 3 যোগ 16 আৰু 1 কৰিলে 17 ইউনিট, এই গোটেইকেইটা যোগ কৰিলে 32 ইউনিট হ'ব। 17 নম্বৰ, 52 গ্ৰাম হিলিয়াম মৌলৰ সংখ্যা নিৰ্ণয় কৰা। ইয়াত হিলিয়ামৰ পাৰমাণৱিক ভৰ এম ইকুৱেল টু 52 কিমান আছে 52 ইউনিট আছে আৰু হিলিয়ামৰ মলৰ ভৰ আছে 4 গ্ৰাম। গতিকে হিলিয়ামৰ মলৰ সংখ্যা হ'ব এম বাই কেপিটেল এম, গতিকে 52/4 ইকুৱেল টু 13 হ'ব, হিলিয়ামৰ মলৰ সংখ্যা 13 হ'ব। 18 মনেৰা ৰাজ্যৰ অন্তৰ্গত দুটা জীৱৰ নাম লিখা, মই ইয়াতে তিনিটা দি দিছোঁ, দুটা লিখিবা এ বেক্টেৰিয়া, বি নীল হেউ চেলাই বা চাইনো বেক্টেৰিয়া, ডি মাইক্ৰ' প্লাজমা। 19 একবীজপত্ৰী আৰু দ্বিবীজপত্ৰী উদ্ভিদৰ মাজত পাৰ্থক্য লিখা। আনচাৰ, যিবিলাক উদ্ভিদৰ বীজপত্ৰৰ সংখ্যা এখন সেইবিলাক উদ্ভিদক একবীজপত্ৰী উদ্ভিদ বোলে, যেনে পেফিঅ' ফেডিলাম। আনহাতে যিবিলাক উদ্ভিদৰ বীজপত্ৰৰ সংখ্যা দুখন সেইবিলাক উদ্ভিদক দ্বিবীজপত্ৰী উদ্ভিদ বুলি কোৱা হয়, যেনে মিঠা আলু। 20 সৰীসৃপ শ্ৰেণীৰ দুটা বৈশিষ্ট্য আৰু দুটা উদাহৰণ দিয়ে। আনচাৰ, সৰীসৃপৰ দুটা বৈশিষ্ট্য হ'ল এ সৰীসৃপসমূহ শীতলৰক্তি, বি শ্বাস প্ৰশ্বাস হাওঁফাওঁৰ সহায়ত লয় যেনে সাপ ঘৰিয়াল আদি। এতিয়া মই তোমালোকৰ আগত লাষ্ট কুৱেশ্যনটো লৈ আহিছোঁ। 21 স্তন্যপায়ী প্ৰাণীসমূহৰ তিনিটা বৈশিষ্ট্য আৰু তিনিটা উদাহৰণ দিয়া। আনচাৰ, স্তন্যপায়ী প্ৰাণীসমূহৰ তিনিটা বৈশিষ্ট্য হ'ল নম্বৰ 1 স্তন্যপায়ী প্ৰাণী উষ্ণৰক্তি, নম্বৰ 2 ইহঁতৰ হৃদযন্ত্ৰটো 4টা কোঠালিযুক্ত, নম্বৰ 3 পোৱালীয়ে মাকৰ গাখীৰ খাই জীয়াই থাকে। এই স্তন্যপায়ী প্ৰাণী তিনিটা উদাহৰণ হ'ল 1 মানুহ, 2 বাদুলি, 3 তিমি মাছ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিলে আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তু। আশা কৰিম তোমালোকে এই ভিডিঅ'ৰ দ্বাৰা উপকৃত হ'বা আৰু ভিডিঅ'টো বেছি বেছিকৈ তোমালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, যাতে এই ভিডিঅ'ৰ দ্বাৰা সিহঁতেও উপকৃত হ'ব পাৰে। সদশেষত তোমালোকক সুস্বাস্থ্য কামনা কৰি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। থেংক ইউ ফৰ ৱাচিং।